আদি দুঃখ বিরাম আদি মেস্তিস সর্ববৃহৎ কীর্তন ঘর মঠ কৃষ্ণধাম গুরুধাম গোলক ধাম নন্দুন্দ ধাম স্বর্ণামৃত পথ পদ ছিন্ন মঠ আধ্যাত্মিক সুন্দর বলে জাতিরে পরিপূর্ণ সলে সুকুল হওয়া এক অদ্বিতীয় মনোরম আশ্রম পরিণত হয়েছে। তালৈ দেশ বিদেশৰ সীমা আছে, অসংখ্য ভক্তিমান ৰাইজৰ আগমন ঘটিব লাগিছে। পৰম গুৰু শ্ৰীকৃষ্ণ প্ৰভুৱে দ্বাৰা বিভিন্ন যুগত সকলো একনিষ্ঠ হৈ সকলোৰে মংগলৰ বাবে লোকহিতাৰ্থে কৰ্ম কৰাৰ নিৰ্দেশ দিছে। হাতে কাম মুখে নাম এৰাৰ এই বাণী, হাতে কাম মুখে নাম এৰাৰ এই বাণী হৃদয় ধৰি সকলোকে কৰ্ম সন্যাসত ব্ৰতী হৈ জগতৰ মংগলাৰ্থে কৰ্মত নিয়োজিত হৈ আছে। এই বিশ্বৰ বান্ধৱসকল, এৰাৰ অৱতাৰৰ মুখ্য উদ্দেশ্য হ'ল বিশ্ব শান্তি স্থাপন কৰা, জগতবাসীক নতুন পোহৰৰে পোহৰান্বিত কৰা, দুখিতজনক দুখ দূৰ কৰা, নিৰাশ্ৰয়ক আশ্ৰয় প্ৰদান কৰা, দুৰ্গতক সাহায্য দান কৰা, বিপদ সকলোৰে এষাৰ নিদানত মাত লগোৱা, এয়া মুখ্য উপায় হয়।